এতিয়া সাংস্কৃতিক আৰু পৰিক্ৰমা বিভাগৰ আমাৰ উদ্যোগত গ্ৰীষ্মকালীন যি কৰ্মশালা সাংস্কৃতিক জগতখনক আগুৱাই লৈ যোৱাৰ কাৰণে বিভিন্ন অসমৰ বিভিন্ন সমষ্টিত এই কৰ্মশালা আৰম্ভ কৰিছিলে আৰু যোৱা এক জুলাইৰ পৰা আৰু আজি 15 তাৰিখ 15 জুলাইলৈকে যি কৰ্মশালা আছিলে আমি এই কৰ্মশালা আমাৰ বিজনীৰ NGO প্ৰেৰণা NGOৰ উদ্যোগত এই কৰ্মশালা চলিছিলে ইমান দিনে যোৱাটো বছৰৰ পৰা এই কৰ্মশালাৰ লগত আমাৰ প্ৰেৰণা NGOয়ে সহযোগ কৰি আহিছে তেনে ক্ষেত্ৰত আজি শেষৰ দিনটোত নিশ্চয়কৈ খুব এটা ভাল পৰিৱেশ মই দেখিবলৈ পাইছোঁ আমাৰ নতুন নতুন যুৱ প্ৰজন্মই সৰু সৰু ল'ৰা ছোৱালী সাংস্কৃতিক জগতখনক আঁকোৱালি লোৱাৰ প্ৰচেষ্টা তেওঁলোকে কৰাইছিলে আৰু সেই প্ৰচেষ্টাত মই সফল পাবলৈ সক্ষম হৈছে আজি বিভিন্ন ঠাইৰ পৰা মই দেখিছোঁ যে অভিভাৱকসকলেও অংশগ্ৰহণ কৰিছে নিজৰ ল'ৰা ছোৱালীসকলক লৈ পেলাই নিশ্চয়কৈ এটা আমাৰ বিজনী অঞ্চলৰ কাৰণে অসমৰ কাৰণে এটা ভাল দিশ আৰু এই NGOয়ে আজি দেখিছোঁ 10টা বছৰ সম্পূৰ্ণ কৰিছে তেওঁলোকৰ কৰ্মদক্ষতাৰ জৰিয়তে তেওঁলোকে বিনা স্বাৰ্থত নিজৰ পৰিশ্ৰমত নিজৰ গাঁঠিৰ ধন ভাঙি পেলাই তেওঁলোকে বিভিন্ন সামাজিক কামত নিজকে ব্যতিব্যস্ত কৰিছিলে তেনে ক্ষেত্ৰত ভাল এটা ৰিজাল্ট পাবলৈ সক্ষম হৈছে মই আজি তেওঁলোকৰ কৰ্মদক্ষতা চাই পেলাই তেওঁলোকৰ যিখিনি অভিজ্ঞতা হৈছে সেই অভিজ্ঞতা চাই পেলাই তেওঁলোকৰ এখন স্থায়ী কাৰ্যালয় লাগে বুলি মই অনুভৱ কৰিছোঁ সেয়ে মোৰ নিজৰ ফাণ্ডৰ পৰা 3 লাখ টকা এটা স্থায়ী কাৰ্যালয়ৰ কাৰণে মই টকা তেওঁলোকক ৰিলিজ কৰি দিম বুলি মই তেওঁলোকক প্ৰতিশ্ৰুতি দিছোঁ আৰু খুব সোনকালে সেইখিনি কাম মই সম্পূৰ্ণ কৰিম ধন্যবাদ।